নমস্কাৰ বন্ধু বান্ধৱী অকল তোমালোক সকলোকে মই গ্ৰীপচে গুৰুপ্লা চনাইছোঁ বন্ধু বান্ধৱী আমি দেখিছোঁ ইচে ছেকেণ্ড ইয়েৰ পাছ টুৰ পৰা দুহেচন বৰ্ষৰ প্ৰশ্নসমূহ বায়েকৈ গ্ৰীপ্লাছ আহা ষ্টাৰ্ট কৰোঁ কুৱেশ্যন নম্বৰ ওৱান বিশ্ব খনিকৰ কিয় খেপিয়ালে পোৱা নাযায় ইয়াৰ উত্তৰ দহব এনেধৰণৰ বিশ্ব খনিকৰ হ'ল এক অদৃশ্য শক্তি মায়াৰে উৰণি মুখ ঢাকি তেওঁ আমাৰ ওচৰত থাকিয়ে যদিও আমি তেওঁক খেপিয়ালেও বিচাৰি নেপাওঁ মানে খেপিয়ালেও বিচাৰি নাপাওঁ মই আশীৰ্বা আহা নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টু নিশ্চয় নিশ্চয় তেওঁৱেই অন্তজামী সৰ্বজ্ঞান বিশ্ব আত্মা প্ৰাণ সৰ্বব্যাপী সৰ্বশক্তিমান কবিতাভাষীৰ তাৎপৰ্য ব্যাখ্যা কৰা হ'ব এনেধৰণৰ জ্ঞানমালানী কবি মফিজুদ্দিন আহমেদ হাজৰিকাই উক্ত কবিতা ভাষীৰ নিৰ্গুণ নিৰাকাৰ স্বৰূপ ঈশ্বৰ আৰু তেওঁৰ কৰ্মৰ বিষয়ে প্ৰকাশ কৰিছে কবিয়ে কৈছে যে ঈশ্বৰক চাক্ষুক দৃষ্টিৰে আজিলৈকে কোনো দেখা নাই তথাপিও তিলুকৰেই সৃষ্টি স্থিতি আৰু লয়ৰ মূলতে এক পৰম সত্তাৰ অস্তিত্ব সদায় অনুভৱ কৰিব পাৰি তেওঁ যে ভগৱানৰ যে অস্ত আছে অস্তিত্ব তাৰ বিষয়ে তেওঁ উল্লেখ কৰিছে তেওঁ খনিকৰূপে সমগ্ৰ বিশ্বক সৃষ্টি কৰিছে যদিও তেওঁ কোনো দেখা নাপায় তেওঁ হৈছে অন্তজামী সৰ্বজ্ঞান বিশ্বব্ৰহ্মাণ্ডৰ প্ৰাণ আত্মাৰ স্বৰূপ আৰু সৰ্বত্বই ব্যাপি থকা সৰ্বশক্তিমান ভগৱান যে গোটেই পৃথিৱী বিশ্বতে বিয়পি আছে আৰু তেওঁ সকলো জেগাতে যে আছে তাৰ অনুমান এই কথাষাৰৰ পৰাই পোৱা যায় আহা নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ থ্ৰী জ্ঞান মিলনী কবি কোন ইয়াৰ উত্তৰটো হ'ব এনেধৰণৰ মুফিজুদ্দিন আহমেদ হাজৰিকা সাহিত্যৰ জ্ঞান মিলনী কবিৰূপে জনাজাত আছিল মই ৰাখিবা কুৱেশ্যন নম্বৰ ফ'ৰ বিশ্বখনিকৰ কবিতাত কবিয়ে কুঁহি গজালি বুলি কোনে কোন তিনিজোপা গছৰ নাম বন্ধনীত উল্লেখ কৰিছে ইয়াৰ উত্তৰ ধৰিছে এনেধৰণৰ বিশ্ব খনিকৰ কবিতাটোত কবিয়ে কঁহি গজালি বুলি কোৱা গছ কেইজোপাৰ নাম হৈছে পমা চিচু আৰু পাৰ্লিক নামৰ এই তিনিজোপা গছক বন্ধনীত উল্লেখ কৰিছে মই ৰাখিবা এইবোৰ কুৱেশ্যন প্ৰায় এক্সামসমূহত আহি থকা দেখা যায় সেইকাৰণে ভিডিঅ'টো প্ৰথমবাৰ শেষলৈকে চাই যাবা আহা নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফাইভ সত্ৰ ৰজ তম গুণ কি নাই বা বিশ্ব খনিকৰ কবিতাটোত থকা তিনিটা গুণ কি কি ইয়াৰ কাৰেক এন্সাৰটো এনেধৰণৰ বিশ্ব খনিকৰ কবিতাত থকা তিনিটা গুণ হ'ল সত্ৰ ৰজ আৰু তমাতে গুণ কুৱেশ্যন নম্বৰ ছিক্স মফিজুদ্দিন আহমেদ হাজৰিকাই মৰণোভাৱে প্ৰকাশিত কাব্যগ্ৰন্থখনৰ নাম কি আছিল মফিজুদ্দিন আহমেদ হাজৰিকাৰ মৰন্থভাৱে প্ৰকাশিত হোৱা কাব্যগ্ৰন্থখনৰ নাম হ'ল তথ্য পাৰিজাত মই ৰাখিবা হিমপ্ৰধানৰ এক্সাম পাছ পাতিবৰ কাৰণে কুৱেশ্যন নম্বৰ ছেভেন মফিজুদ্দিন আহমেদ হাজৰিকা কোন চনত আৰু ক'ত জন্ম হৈছিল তেওঁ কোন যুগৰ কবি তাৰেঞ্চাৰটো যেনেধৰণৰ মফিজুদ্দিন আহমেদ হাজৰিকা ওঠৰশ সত্তৰ চনত ডিব্ৰুগড়ত জন্ম হৈছিল আৰু মফিজুদ্দিন আহমেদ হাজৰিকা জোনাকী যুগৰ কবি আছিল মই ৰাখিবা কুৱেশ্যন নম্বৰ নাইন কবিয়ে ঈশ্বৰক কিয় বিশ্ব খনিকৰ বুলি অভিহিত কৰিছে ইয়াৰ কাৰেগেঞ্চাৰটো যে এনেধৰণৰ খনিকৰে কাৰেগেঞ্চাৰটো যে এনেধৰণৰ খনিকৰে যিদৰে শিল কাঠ বা অন্যান্য মাটিৰ মূৰ্তি নিৰ্মাণ কৰে ঠিক তেনেদৰে খনিকৰ দৰে ভগৱানেও এই বিশ্বখনক সুন্দৰকৈ সজাইছে কবিৰ মতে এই বিশ্ব জগতখন এক পৰম সত্ৰাৰ পৰিচালনা কৰিছে আৰু তেওঁৰ চালনাতেই স্বৰ্গম পাতাল আৰু টি জগতৰ সকলোৱেই জৰ জগতৰ জীৱ জগতৰ লগত চলি আছে সেই পৰম সত্ৰাই বিশ্বব্ৰহ্মাণ্ডৰ প্ৰতিটো বস্তুকে সৃষ্টি কৰিছে সেয়েহে তেওঁ বিশ্ব খনিকৰ বুলি কবিয়ে অভিহিত কৰিছে গতিকে বিশ্বক সৃষ্টি কৰিছে ভগৱানে সেইকাৰণে বিশ্ব খনিকৰ বুলি কবিয়ে ক ক'ব বিচাৰিছে কুৱেশ্যন নম্বৰ টেন কবিয়ে সৃষ্টিকৰ্তাক বাজিকৰ বুলি কিয় কৈছে এই কাৰগেঞ্চাৰটো এনেধৰণৰ বাজিকৰ বা যাদুকৰ যিদৰে সাপ বা বান্দৰ নচোৱাই মানুহক আনন্দিত কৰে তেনেদৰে বিশ্ব খনিকৰ ঈশ্বৰৰ চালনাত সকলোবোৰ বস্তু চালিত হৈ থাকে ঈশ্বৰে সকলো চালনা কৰিব পাৰে বাবে কবিয়ে সৃষ্টিকৰ্তাক বাজি কৰ বুলি কৈছে মানে বাজি কৰে যিটো বস্তু ছেকেণ্ডত মানে চকু পলক নজপাওঁতেই চেঞ্জ কৰিব পাৰে সেনেধৰণে ভগৱানেও যিকোনো বস্তু এটা চেঞ্জ কৰি দিব পাৰে মানে ভিডিঅ' চাই লৈছে লাইক ছ্স্ক্ৰাইব চেচনটো ফ'ল' কৰিব নাপাৰিব বন্ধু বান্ধৱীক মানে ভিডিঅ'টো শ্বেয়াৰ কৰিব ভিডিঅ'টো চবেই ধন্যবাদ আপোনালোকৰ মেক্স ভিডিঅ'ত